একোৱেই নাই লাইফটোত, একো ভাল হোৱা নাই, চব ফালৰ পৰাই হাৰি গৈছোঁ। কি লাভ এনেকুৱা লাইফৰ? চব ফালৰ পৰাই হাৰি গৈছোঁ। নাই, এতিয়া আৰু অইন উপায় নাই। যেতিয়া একো কৰিবই পৰা নাই তেতিয়াহ'লে জীয়াই থাকিও লাভ নাই। ঐ ৰচোন, কি কৰিবলৈ ওলাইছ এইবোৰ? তই ইমান কমজোৰ কেতিয়াৰ পৰা হৈ গলি? তই যে ইমান কম কষ্ট সহ্য কৰিব পৰা নাই? কিহৰ কষ্ট কথা কৈছ? মইহে জানিছোঁ মোৰ লাইফটোত কি হৈ আছে। মোৰ জেগাত এতিয়া ৰৈছা। আৰে লাইফত কাৰ কষ্ট নাই? তই যদি ইমান কণতে হাৰ মানি যাবলৈ হয় তেতিয়াহ'লে কেনেকৈ হ'ব? ইমানতে হাৰ মনা নাই, বহুত সহ্য কৰিছোঁ, আজি বহুত দিনৰ পৰা দেখি আছোঁ, আৰু কিমান সহ্য কৰিম? মোৰ লগতে সদায় কেলে বেয়া হয়? সদায় মই কিয় চাফাৰ কৰিম? আৰে তই জানো কাৰ লাইফত কি প্ৰব্লেম আছে? চব মানুহৰ লাইফত প্ৰব্লেম আছে, চবেই শ্ব' নকৰিব পাৰে। তই এনেকৈ হাৰ মানিলে কেনেকৈ হ'ব? চাওঁ সেইখন থচোন, সেইখন কেলৈ লৈছ? নাই নথওঁ, আজি মই মৰিহে এৰিম। ইমান ভগৱানৰ ওচৰত খাতিৰ কৰোঁ, ইমান প্ৰাৰ্থনা কৰোঁ, কাহানিও একো ভাল হোৱা নাই মোৰ লগত। আজি আৰু নহ'ব, আজি মই মৰিহে এৰিম। আৰে মই তোৰ নিচিনা কমজোৰ ছোৱালী দেখা নাই দেই লাইফত। তই ৰচোন, সেইখন এৰচোন, এৰ, চব ঠিক হ'ব। ৰচোন, তই উশাহ লচোন, দীঘলকৈ উশাহ ল, চব ঠিক হ'ব। কি হৈছে ভালকৈ ক, অলপ ঠাণ্ডা মগজেৰে ভালকৈ ভাব। কিয় সলিউশ্যন নোলায় সলিউশ্যন, একো সলিউশ্যন নোলায়। মই জানো মোৰ লগত কেতিয়াও একো ভাল নহয়।